নমস্কাৰ ৰাইজ, আহক আমি আজি হাজো ফুৰিবলৈ যাওঁ। আৰু মোৰ ইউটিউব চেনেল চিন্ময়ছ ব্লগ প্লিজ ছাবস্ক্রাইব কৰিব আৰু লাইক শ্বেয়াৰ কৰিব। আহিছেনে? অঁ নমস্কাৰ ৰাইজ, আমি বৰ্তমান হাজোত থকা মহাভাৰতৰ কালৰে শিৱৰ চৰিয়া যোনটো আমি জানো পাণ্ডৱ যেতিয়া আহিছিল অসমত তেতিয়া দিনৰে এটি চৰিয়া আপোনালোকে চাওক, খুব পুৰণা বহুত ঐতিহাসিক বস্তু আৰু মই আপোনালোকক সন্তৰ্ভা দেখাই আছোঁ। আমি এতিয়া গৈ আছোঁ ভীমৰ চৰিয়াটো চাবলৈ। আমাৰ বাইদেউজনীয়ে ক'লে যে এইপিনে আছে, মই এইটো দেখিছিলোঁ ক্লাছ, মই কৈছিলোঁ নহয় এইটত থাকোঁতে মই যিহেতু হিষ্টৰিকেল প্লেচ ভিজিট কৰাইছিলে স্কুলৰ ফালৰ পৰা, হিষ্ট্ৰি ডিপাৰ্টমেণ্টৰ পৰা, নাই হিষ্ট্ৰি ছাৰৰ আণ্ডাৰত আহিছিলোঁ, তেখেতে লৈ আনিছিলে। চ' এইটো তেতিয়াই দেখা, তাৰে পিছত মই বহু বছৰ ইয়াতে অহা নাই। আজি আৰু মই এইটো চাবলৈ যাই গৈ আছোঁ, বহুত ভাল লাগি আছে, কিয়নো বহুত বছৰৰ মূৰত আহিছোঁ। চ' স্কুলীয়া দিনবোৰ মনত পৰি আছে, ভাল লাগি আছে আৰু। এয়া হৈছে ভীমৰ চৰিয়া, আমি চাব গৈ আছোঁ। এইটো আমাৰ মহাভাৰতৰ সময়ৰ চৰিয়া, যেতিয়া মানে পাণ্ডৱসকল ইয়াত আহিছিলে তেতিয়া। মানে মেগা পিক্সেলটো ভাল আছে, থাৰ্টি ছিক্স আছে। আমি আহিলোঁ, তেখেতৰ মানে হিষ্ট্ৰি বা বুৰঞ্জীৰ ওপৰত খুব ভাল এটা মানে অধ্যয়ন আছে আৰু তেখেতে জানে যিখিনি বস্তু মানে ইতিহাসত আছে আৰু কিছুমান বস্তু আপোনালোকে শিকিব পাৰিব।
ফুৰিবলৈ যাওঁ, আমাৰ কামো আছে, ৰিলেটিভ আছে, অলপ ফুৰিবলৈ আহিছোঁ। আৰু বাকী আপোনালোকে এনজয় কৰক, আৰু মাজত আহিলে কেদাৰনাথ, গুৱামক্কা আৰু ডিমৰ চৰিয়াও চাব আহিব। লগতে ইয়াত এটা আৰু মাজাৰ এটা আছে, মই মাজাৰটোৰ নাম কি আছে চাহ মিলত মাজাৰ, ইয়াতে সোমাব সকলো ধৰ্মৰ মানুহ আহে চাহজামান মাজাৰ। চ' ইয়াতে হিন্দু মুছলিম সকলোৱে আহে, আমি মই দেখি আছোঁ বহুত ভাল লাগি আছে, কিয়নো মই কেদাৰনাথতো গ'লোঁ, ইয়াতে ভূমচৰিয়াতো গৈছোঁ, ইয়াতে আমাৰ বহুত আমাৰ মুছলিম ভাই বন্ধু আহিছে, আৰু তেনেকৈয়ে বহুত আমাৰ হিন্দু ভাই বন্ধু আপোনাৰ চাহ মিলন বজাৰতো গৈছে আৰু কোৱা মুখাতো গৈছে। চ' বহুত ধুনীয়া এটা পৰিৱেশ আৰু বহুত শক্তিপূৰ্ণ আৰু এটা আধ্যাত্মিক আৰু পবিত্ৰ জাগা। চ' পঞ্চ তীৰ্থ বুলি এনে নহয়, বহুত এটা মানে ভাল ইয়াতে উদাহৰণ বা আদৰ্শ আছে। চ' প্লিজ আপোনালোকে ইয়াতে আহিব, যেতিয়া আপোনালোকে অসমত আহে, বাহিৰৰ মানুহকে মই ৰিকুৱেষ্ট কৰিছোঁ, যেতিয়া আপোনালোকে অসমত আহে হাজো ভ্ৰমণ কৰিব, কিয়নো ইয়াতে আপোনালোকে পুৰণি সভ্যতা, অসমীয়া জাতিৰ যিখিনি আমাৰ ভেটি আৰু বহুত ধুনীয়া এটা মানে পৰি মানে মই শব্দবিলাক শুনিব পাৰে, মোৰ অসমীয়াত ইমান এটা সেই নাই, কিন্তু বহুত এটা ধুনীয়া মানে পৰিৱেশ। চ' মইতো বহুত ভাল পাইছোঁ, বহুত এনজয় কৰি আছোঁ, আৰু মই নিজৰ বন্ধুৰ লগত আহিছোঁ। মইতো আজি বহুত মাঘ মাহৰ প্ৰথম দিনাখন বহুত মই আজি দিনটো এনজয় কৰিলোঁ, দিনবিলাকো আজি মনত পৰি আছে। এতিয়া ইমান ভাল নাছিল, তাৰপিছত ৰাস্তাবিলাক সৰু আছিলে আৰু বস্তুবিলাক বহুত হেৰি আছিল, এতিয়া ৰাস্তাবিলাক ডাঙৰো হৈছে, পিছ দিয়া ৰাস্তা কেঁচা ৰাস্তা খুব কম, ডিমৰো মই চৰিয়াটো দেখিলোঁ, আগতে টিং পাৰ্ক বা চালি তালি নাছিল, চিৰি তিনি এতিয়া চিৰি তিনি দিছে, ভাল লাগিছে, ভিতৰত যাই ভাল লাগে। চ' কথা ক'বলৈ গ'লে এইটো অঞ্চল উন্নতি হৈছে, টুৰিজিমৰ কাৰণে হটস্পট বুলি ক'ব লাগিব, ইয়াত বহুত ঐতিহাসিক কমল আছে, অসমৰ সকলো ধৰ্মৰ মানুহে যেন সেইটো কমল আছে, লগতে হিন্দু মুছলিমৰ মানুহবিলাক আহি আছে, মানুহ বহুত আহিছে, বহুত ভাল লাগিছে। মই এইখিনি বস্তু এনেও কাটিব লাগিব, কিয়নো কপিৰাইট লাগিব, এই গান তাত বজাই আছে, তো আপোনালোকে জানে ষ্ট্ৰাইক কৰি দিয়ে যে, তো ভিডিঅ'টো মানে সেই হৈ কপিৰাইট, এই মুস্কিল মানে ইয়াতে ইমান ধুনীয়া আহি হ'লেও মানে বাৰু ৰেকৰ্ডবিলাক দিয়ে নহয়, তিনিলৈকে পাৰোঁ, তিনিলৈকে হেৰি কৰিম বেকগ্ৰাউণ্ডত। আৰু এটা পুখুৰী আছে, পুখুৰীটো নাজানো, পুখুৰীটোৰ নাম কি,